আজি নতুন দিল্লীত অনুষ্ঠিত ভাৰতীয় দলীয় সাহিত্য একাডেমীৰ 38তম ৰাষ্ট্ৰীয় সন্মিলনত অসমৰ কেইবাগৰাকী বিশিষ্ট ব্যক্তিক ডক্টৰ বি আৰ আম্বেদকাৰ ৰাষ্ট্ৰীয় বঁটা প্ৰদান কৰা হয়। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 10,000ৰ অধিক বিশিষ্ট ব্যক্তিৰ আগমন ঘটা এই সন্মিলনত অসমৰ বিশিষ্ট লেখক, কবি, শিক্ষক, সাংবাদিক, সমাজসেৱকক্ৰমে গৌতম মালাকাৰ, জয়ন্ত শইকীয়া, ভোগৰাম দাস, মহেন্দ্ৰ ভূঞা, অতুল বৰুৱা, বিদ্যুৎ ওজা, মল্লিকা বৰদলৈ, পাপৰি চেতিয়া ওৰফে প্ৰিয়ম ৰাগিনী, মাইতীৰ কাকতি দাস, ৱাছিম আক্ৰাম, হৰিদাস ৰাজবংশীক এই বঁটা প্ৰদান কৰা হয়। এই ৰাষ্ট্ৰীয় বঁটাত এখনি মানপত্ৰ আৰু এটি সোণৰ পদকৰ লগতে এটি ট্ৰফি আৰু ধনৰ মাননি প্ৰদান কৰা হয়। এই বঁটা প্ৰদান কৰে ভাৰতীয় দলীয় সাহিত্য একাডেমীৰ ৰাষ্ট্ৰীয় সভাপতি ডক্টৰ এছ পি সুমনকাৰে। নিউজ ডেস্ক ৰিপৰ্ট, হেডলাইন আসাম। আমি জয় রাখিম তোমার আদর্শ, এ আজি আমার সন্তান ডক্টর বি আর আম্বেদকর মর নাম শ্রী অসীম বর্ণাত্রি আসাম ক্যাটাগরি সবার এই গানা গাজি